ভাৰতত ধনী ব্যক্তিৰ অভাৱ নাই। ৰাজনৈতিক দিশৰ পৰা বাণিজ্যিক ঔদ্যোগিককে ধৰি চলচ্চিত্ৰ জগতত ইজনৰ পাছত সিজন চিনাকি প্ৰভাৱশালী ব্যক্তি। ভাৰতত বিলাসিতাৰ নামত কোটি কোটি টকা খৰচ কৰে তেওঁলোকে, আৰু এই ক্ষেত্ৰত কোনো গুণে কম নহয় বলিউডৰ তাৰকাসকল। এখন এখন বোলছবিৰ নামত মোটা অংকৰ ধন লাভ কৰে বলিউডৰ তাৰকাসকলে। বিশ্বৰ ধনী অভিনেতা অভিনেত্ৰীৰ নামৰ তালিকাটো নাম সাঙুৰ খায় বলিউডৰ তাৰকাৰ নাম। বলিউডৰ জনপ্ৰিয় তাৰকাসকলৰ সম্পত্তিৰ তালিকাত আছে কোটি কোটি টকীয়া গৃহ, কোটি টকীয়া বিলাসী গাড়ী। তেওঁলোকৰ সম্পত্তিৰ তালিকাই চকু কপালত তুলিব আপোনাৰ মোৰ। বহুতৰ বাবে হয়তো এতিয়াও এটা আশা হৈয়ে আছে ফ্লাইটত উঠি ভ্ৰমণ কৰা, কিন্তু আপুনি জানেনে বলিউডৰ বহু তাৰকাই স্বাধীনভাৱে উৰিব পাৰে আকাশত, কাৰণ তেওঁলোকৰ নিগাজিকৈ আছে এখন এখন প্ৰাইভেট জেট। আৰু আজি আমি বলিউডৰ এনে কেইগৰাকীমান তাৰকাৰ নামেই ক'বলৈ বিচাৰিছোঁ যিসকলৰ আছে প্ৰাইভেট জেট। আৰু এই ক্ষেত্ৰত আমি প্ৰথমেই নাম ল'ব লাগিব বলিউডৰ বিগ বি অমিতাভ বচ্চনৰ নাম। বিগ বি ব্যক্তিগত বিমানখনৰ মূল্য আপুনি কিমান জানেনে? 260 কোটি টকা। আচৰিত হৈছে নহয় জানো? কিন্তু এই 260 কোটি টকীয়া বিমানখনতে বচ্চন পৰিয়ালে ভ্ৰমণ কৰে গোটেই পৃথিৱী। এই ক্ষেত্ৰতনো কেনেকৈ পিছ পৰি থাকিব বলিউডৰ বাদশ্বাহ শ্বাহৰুখ খান? উপাৰ্জনৰ দিশৰ পৰাও বিশ্বৰ সবাতোকৈ সফল অভিনেতাসকলৰ এজন হৈছে শ্বাহৰুখ। ধনী অভিনেতাৰ তালিকাতো আছে শ্বাহৰুখৰ নাম। শ্বাহৰুখ খানৰো আছে এখন ব্যক্তিগত বিলাসী বিমান, যাৰ মূল্য হৈছে 350 কোটি টকা। এইবাৰ ক'বলৈ ওলাইছো খানো কা খান সলমান খান। শ্বাহৰুখৰ আছে 350 কোটি টকীয়া, তেনেহ'লে কেনেকৈ পিছ পৰি থাকিব বলিউডৰ ভাইজান সলমান খান? এখন বোলছবিৰ নামত সৰ্বাধিক মূল্য লোৱা অভিনেতাৰ তালিকাত শীৰ্ষত সলমান খানৰ নাম। ছবিৰ প্ৰমোশ্যনত হওক বা ভেকেশ্যনত যাবৰ বাবে হওক, সলমান যায় নিজৰ ব্যক্তিগত বিমানত, যাৰ মূল্য হৈছে 260 কোটি টকা। বলিউডৰ সকলোতকৈ অধিক কৰ পৰিশোধ কৰা অভিনেতাৰ কথা ক'লে কাৰ নাম আহে জানেনে? নিশ্চয় খিলাৰী কুমাৰ, অক্ষয় কুমাৰৰ নাম। অক্ষয় কুমাৰৰো আছে এখন ব্যক্তিগত বিমান, যিখন বিমানতে উঠি অক্ষয়ে ভ্ৰমণ কৰে বিশ্বৰ এখনৰ পাছত আনখন দেশ। গ্ৰীক গড হিচাপে খ্যাত ঋতিক ৰোশনেও যোদ্ধা আকবৰৰ শ্বুটিঙৰ সময়তে ক্ৰয় কৰিছিল এখন বিলাসী প্ৰাইভেট জেট। এই ক্ষেত্ৰত আমি কেনেকৈ পাহৰিব পাৰোঁ পাটাউদি নবাব ছেইফ আলী খানৰ নাম। ছেইফ আলী খানেও 2010 চনতে ক্ৰয় কৰিছিল এখন বিলাসী বিমান, যিখন বিমানত কৰীনা তাইমুৰৰ সৈতে বিশ্বৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰে শ্ব'তে নবাব ছেইফ আলী খান। অজয় দেৱগন, সঞ্জয় দত্ত, অনিল কাপুৰ আৰু খুব কম সময়তে জনপ্ৰিয়তা অৰ্জন কৰা দিলজিৎ দোসাঞ্জৰ নামো আছে এই তালিকাত। আৰু বলিউডৰ অভিনেতাসকলৰ সমানে সমানে কিন্তু ফেৰ মাৰিছে বলিউডৰ জনপ্ৰিয় অভিনেত্ৰীসকলেও। অভিনেত্ৰীসকলৰ ভিতৰত নাম ল'বলৈ গ'লে প্ৰথমে ল'ব লাগিব দেশী গাৰ্ল প্ৰিয়ংকা চোপ্ৰাৰ নাম। বৰ্তমান আমেৰিকাৰ বোৱাৰী প্ৰিয়ংকাৰ আছে বিলাসী বাহনৰ প্ৰতি অধিক দুৰ্বলতা। প্ৰিয়ংকাৰ বিলাসী বাহনৰ তালিকাত আছে ৰোলছ ৰয়ছ, BMW 7, মাৰ্চিডিজ বেঞ্জ ই ক্লাছকে ধৰি বহু মূল্যৱান বিলাসী গাড়ী। আৰু তাৰ পিছতে এখন ব্যক্তিগত বিলাসী বিমানৰ গৰাকী হয় দেশী গাৰ্ল প্ৰিয়ংকা। ৰ'ব, অকল প্ৰিয়ংকাই নহয়, ঢক ঢক গাৰ্ল হিচাপে খ্যাত মাধুৰী দীক্ষিতো এখন বিলাসী ব্যক্তিগত বিমানৰ গৰাকী, যিখন প্ৰাইভেট জেটৰ মূল্য 28 কোটি টকা। ডুবাই ব্ৰুজ খালিফাত সম্পত্তি ক্ৰয় কৰা শিল্পা শেট্টীও এই ক্ষেত্ৰত পিছ পৰি থকা নাই। 45 কোটি টকা ব্যয়েৰে শিল্পা শেট্টীয়ে ক্ৰয় কৰিছিল এখন প্ৰাইভেট জেট। পৰ্ণ জগতৰ পৰা আহি বলিউডত কম সময়তে জনপ্ৰিয়তা অৰ্জন কৰা সানী লিঅ'নীৰো আছে এখন প্ৰাইভেট জেট। প্ৰায় 32 কোটি ব্যয়েৰে বেবী ডল সানী লিঅ'নীয়ে ক্ৰয় কৰিছিল এই বিলাসী বিমানখন। নিশ্চয় আপোনালোকে গম পালে যে বিলাসিতাৰ ফালৰ পৰা কোনো গুণেই কম নহয় আমাৰ বলিউডৰ তাৰকাসকল।